এতিয়া পানী দি উতলোৱাৰ পাছত দেখাইছোঁ লবঙখিনি পানী দি দিলোঁ তাই কেনেকৈ ঘূৰিব খাবলৈ কিমানখিনি গ'লোঁ ক'ব নোৱাৰোঁ এইটো এটা ধুনীয়া পৰিৱেশ চাওকচোন মোৰ দোকানখনৰ এইখন মোৰ দোকানখন আৰু এই চাইজতে আছে এয়া আৰু চাৰিওফাকে এতিয়া সেইজে পৰিৱেশ মানে খেতিৰ দিন যেন আৰু পুনৰ এটা নতুন এটা ভিডিঅ'ৰ সৈতে মই মাইনা মাইনা চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ এইফালে আমাৰ দেউতা এয়া আমাৰ ছাগলী দেউতা পথাৰলৈ যাবলৈ ওলাইছে স্কুটি সেইকেইটা চাওক অলপ চলপ স্কুটি পাইছেগৈ পাই থাকিম চাই থাকিম আৰু এতিয়া 10টা বাজিছে 10টা চাওক তামাম ৰ'দ এইখন মোৰ দোকানখন এনেকৈ লেখা আছে ফুকন ষ্ট'ৰ বুলি আৰু এইখন সৰু সুৰা দোকান এইফালে হাই ৰ'ডটো এইটো আহিছে এইখিনিছে আৰু এইফালে আমাৰ এখন সুন্দৰ পৰিৱেশ চাওকচোন আৰু এইফালে গছ গছনি লগাই দিছোঁ আৰু সেউজীয়া সেউজীয়া লগত আছে গেট ফুল চব ভণ্টি চলাই আছে অলপ চলপ পাৰিছেগৈ সেইকাৰণে মই অকণ ভিডিঅ' কৰিছোঁ চাই কাটি দিওঁ নহ'লে মোক শুনি যাব এইফালে চাওকচোন এয়া আহি ফাইনেলি ৰখিলেহি আৰু পাৰিলে স্কুটি চলাবলৈ মুঠাটো দেখাব পাহৰিলোঁ মানে খাবলৈ বহুত টেষ্টি আমি খাই চালোঁ মানে সেইকাৰণে আপোনালোকক ট্ৰাই কৰি চাব কাৰণে এবাৰ দেখাইছোঁ ট্ৰাই কৰি চাব এইটো চাটনি হ'ব চব দেখাই আছোঁ আপোনালোকক
কিন্তু মই মঠাটো দেখাব পাহৰিলোঁ, বেয়া নাপাব। ইমান ধুনীয়া কালাৰ এটা উঠিছে নাই, খাবলৈ বেলেগ টেষ্টি হৈছিলে, আপোনালোকক দেখাইছোঁ।